হয় সর্বানন্দ সোনোয়ালের পাছতে এবার লুরিং জ্যোতি গগৈ ডিব্রুগড় রাজপথত সহ রাইজর লগত এইদরে ওলাই আছে নিজের মনোনয়ন পত্র দাখিল করবলে ডিব্রুগড়ের নির্মালীগাঁও হাইস্কুল খেলপথার পাতে ওলাই আছে লুরিং জ্যোতি গগৈ আর লুরিং জ্যোতি গগৈর লগত সহ লোক ওলাই অহা দেখা গেছে আর লুরিং জ্যোতিক লৈ যে আশা আছে জাতীয় চেতনা চিন্তা চেতনায় উদ্বুদ্ধ সহ লোক আসলে এইদরে ওলাই অহা দেখা গেছে আর আমি লুরিং জ্যোতির লগত পুনপটিয়াকৈ কথা পাতিবলৈ চেষ্টা করি আজি মানুহৰ জনতাৰ এই উপস্থিতিয়ে সমাগনে প্ৰমাণ কৰিছে যে এবাৰ বিৰোধী ঐক্য মঞ্চৰ জয় 100% নিশ্চিত আৰু তেওঁলোকে অতদিনে যি বিভাজন আৰু সংকীৰ্ণতা ৰাজনীতি কৰিছিল তাৰ ৰাইজে উত্তৰ দিছে একতাৰে দিছে একতাত যেতিয়া থাকে তাৰ লগত শক্তি থাকে আৰু জনতাৰ শক্তি ৰোমান এবাৰ ৰাইজে দিছে আৰু সেইকাৰণে আজি এই শুভ ক্ষণত মই ৰাইজৰ ওচৰত শতকোটি প্ৰণিপাত জনাইছোঁ ডিব্ৰুগড় লোকসভা সমষ্টি ভাৰতবৰ্ষৰ পূব প্ৰান্তত থাকে মই কৈছোঁ যে আজি এই দিনটো এটা নতুন উদিত সূৰ্য আৰম্ভণি হোৱাৰ দিন নতুন নতুন সূৰ্যৰ আৱিৰ্ভাৱ হ'ব আৰু নতুনকৈ ৰাইজে একেলগে সন্মিলিতভাৱে তাৰ এই যিটো মানে নতুনকৈ এটা নতুন পৰিৱেশ অহা নতুন এটা এটা শক্তি এটা সৃষ্টি হোৱাৰ যিটো আভাস সকলোৱে সন্মিলিত হৈ একেলগে দিছে নতুন শক্তি সৃষ্টিৰ আভাস এয়া হ'ব বুলি ক'ব কৈছে আমাৰ লগত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা আছে আমি তেওঁৰ লগত কথা পাতিম আজি এই মনোনয়ন পত্ৰ দাখিলৰ সময়ত হাতে হাত ধৰি লুৰিং জ্যোতি গগৈৰ লগত আপুনি ঐক্য মঞ্চ যিহেতু ঐক্য মঞ্চ তেওঁ প্ৰাৰ্থী আৰু আজি ঐক্য মঞ্চ থিয় দিছে যে ভাৰতত যি অন্যায় চলিছে আজি গণতন্ত্ৰ গণতন্ত্ৰ আজি হত্যা কৰিবলৈ লোৱা হৈছে আজি সামাজিক ব্যৱস্থা হ্ৰাস কৰিবলৈ লোৱা হৈছে আজি সাৰ্বভৌমত্ব আৰু আজি কৰিছে গতিকে আজি এই ঐক্য মঞ্চ আজি সেই শক্তিটো দিবলৈ গৈছে আৰু যদি এই এই শক্তিয়ে যুঁজ দি তাহাঁতক পৰাভূত পৰাভূত কৰিবলৈ গৈছে আৰু যদি নহয় তেতিয়াহ'লে গোটেই ভাৰতৰ যিটো অৱস্থা আটাইতকৈ বেয়া হ'ব হয়তো আজি 4-5 হাজাৰ বছৰৰ আগত যি অৱস্থা হৈছিল সেই অৱস্থা এয়া আছিল পৃথিৱী মাঝি ডাঙৰীয়া তেওঁক নিজে কৈছে যে বিৰোধী ঐক্য মঞ্চ প্ৰাৰ্থী হিচাপে লুৰিং জ্যোতিক লৈ তেওঁলোক কিমান আশাবাদী ৰাজু চাহু আছে আৰু ভালেসংখ্যক জ্যেষ্ঠ কংগ্ৰেছী নেতা আমি দেখিবলৈ পাইছোঁ এই ৰেলীত আৰু জাতীয় জনগোষ্ঠীয় বিভিন্ন কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰি এইদৰে লোককৃষ্টি প্ৰদৰ্শন কৰি এইদৰে ডিব্ৰুগড়ৰ আয়ুক্তৰ কাৰ্যালয়লৈ এইদৰে ওলাই যোৱা দেখা গৈছে লুৰিং জ্যোতিৰ মনোনয়ন পত্ৰ দাখিলৰ বাবে এইখিনি সময়ত মই ডিব্ৰুগড়ৰ পৰা জেচি পাম ¡Vamos!
আপনি যাওক না।